Hello everyone, Bhanita's lifestyle অন্য এটি ভিডিঅ'ৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছো। আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত মই চাউলত হোৱা ওকণি আপোনালোকে কেনেকৈ ঘৰুৱা ৰেমেডি ইউজ কৰি খেদাই পঠাব পাৰিব সেইটোৰ ওপৰতে আজিৰ এই ভিডিঅ'টো হ'ব গৈছে। গতিকে ভিডিঅ'টো একেবাৰে স্কিপ নকৰাকৈ শেষলৈ চাব, তেতিয়া নিশ্চয় বুজিব পাৰিব। লগতে আপোনালোকক এটি অনুৰোধ জনাব বিচাৰো, যদি মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আপুনি ভিডিঅ' চাই আছে তেনেহলে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছো। তেনেহলে আহক ভিডিঅ'টো আৰম্ভ কৰো। চাউলত হোৱা ওকণি বিশেষকৈ এই বাৰিষা কালত হয়, চাউল ওকণিৰ কথা কৈছো। আমাৰ এইফালে কাউৰ ওকণি বুলিও কোৱা হয়। কলা কলা যে চাউলত হোৱা পোকটো, সেই পোকটো ঘৰুৱা দিহা অৱলম্বন কৰিও আমি খেদাই পঠাব পাৰো। বিশেষকৈ যদি বেছিকে চাউল থাকে তেতিয়া এই বাৰিষা কালত কিন্তু চাউল ওকণি হয়। চাউলবোৰ গাব লাগি যায়, ঘামি যায়, হয়নে? তাৰ ফলতে এই চাউল ওকণি হয়। সেইকাৰণে যিহেতু চাউলৰ ইমান দাম, সেইকাৰণে আমি আমাৰ ঘৰত থকা চাউলখিনি সংৰক্ষণ কৰি ৰাখিব লাগে বহুত দিনলৈ। আৰু যেতিয়া আমি ঘৰুৱা ৰেমেডি ইউজ কৰিয়ে এই চাউল ওকণি নোহোৱা কৰিব পাৰো, সেইটো আমি কিয়নো নকৰো, হয়নে? তেনেহলে আহক ৰেমেডিটো আপোনালোকক জনাব বিচাৰিছো। চাউল ওকণিৰ পৰা ৰক্ষা পাবলৈ আপোনালোকে কি কৰিব লাগিব? কৰ্পূৰ ল'ব লাগিব। খোৱা কৰ্পূৰ যে নাৰিকলৰ লাডু বা পূজা, আমি বিভিন্ন ধৰণৰ পূজাৰ সামগ্ৰী প্ৰস্তুত কৰিবলৈ যে কৰ্পূৰ ব্যৱহাৰ কৰো, বগা বগা, সেই কৰ্পূৰ ল'ব। পেকেটতো পোৱা যায় বা বটলো থাকে কৰ্পূৰৰ। পূজা সামগ্ৰীৰ দোকানত আপোনালোকে অতি সহজে এই কৰ্পূৰ পাব। কৰ্পূৰ ল'ব আপোনালোকে, আৰু য'ত চাউল থয় সেই চাউলত কাগজেদি ধুনীয়াকে পেকিং কৰিব। পেকিং কৰি সেই কৰ্পূৰ যাতে ৰাখি থৈ দিব। তেতিয়া দেখিব আপোনালোকৰ ঘৰত কিন্তু চাউলত যি চাউল ওকণি হয়, চাউল ওকণি নহয়। কৰ্পূৰৰ গোন্ধতে চাউল ওকণি তাতে চাউলখিনিত জন্ম হ'ব নোৱাৰে। আৰু যদি আপোনাৰ চাউলখিনিত অলৰেডি চাউল ওকণি হৈছে, তেতিয়া কি কৰিব? আপুনি চাউলখিনি ধুনীয়াকে অকমান সময়ৰ কাৰণে ৰ'দত মেলি দিব। মেলি দি সেই কৰ্পূৰ অকমান 2খন বা 3খন মান ধুনীয়াকে মিহিকে গুৰি কৰি ল'ব। হাতত এনেকে ঘঁহি দিলেও কিন্তু মিহি হৈ যায়, গুৰিৰ নিচিনা হৈ যায় কৰ্পূৰটো। সেই কৰ্পূৰৰ গুৰি চাউলখিনিৰ ওপৰত ছটিয়াই দিব। 2খন বা 3খন বুলি মই এইকাৰণে কৈছো, আপোনালোকে গম পাব আপোনাৰ চাউলৰ পৰিমাণ কিমান। যদি চাউলৰ পৰিমাণ বেছি আছে, অকমান গুৰি বেছিকে লাগিব। আপোনালোকেতো নিজে গম পাবয়ে কিমানখিনি গুৰিৰ প্ৰয়োজন হয়। আৰু কৰ্পূৰ দিলে আপোনালোকে চিন্তা কৰিব নালাগে যে কিবা অপকাৰ কৰিব নেকি। একেবাৰে অপকাৰ নকৰে, যিহেতু আমি কৰ্পূৰ খাবও পাৰো। পায়স বা নাৰিকলৰ লাডুততো আমি কৰ্পূৰ দিওঁৱে। গতিকে কৰ্পূৰ দিলে একো অসুবিধা নহয়। আপোনালোকে এইটো কৰি চাব। যদি অলৰেডি কাউৰ ওকণি বুলিয়ে কৈছো, আমাৰ এইফালে যিহেতু কাউৰ ওকণি বুলি কওঁ আমি, কাউৰ ওকণি হৈছে, তেতিয়াহলে কৰ্পূৰ দিয়াৰ পিছতে কিন্তু কাউৰ ওকণিখিনি গুচি যাব। এইটো টিপছ আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাওক। আৰু যদি আপুনি টিপছটো ব্যৱহাৰ কৰি ভাল ৰিজাল্ট পাইছে, তেনেহলে মোৰ কমেন্ট বক্সত আপোনাৰ এষাৰি মন্তব্য জনাব বুলি নিশ্চয় আশা কৰিছো। আৰু কিছুমানে চাউল ওকণিৰ পৰা ৰক্ষা পাবৰ কাৰণে মহানিম তিতা পাতো ৰাখি থৈ দিয়ে। মহানিম তিতাও ৰাখিব পাৰে। সেই ক্ষেত্ৰতো কিন্তু কি হয়, কাউৰ ওকণি বা চাউল ওকণি নোহোৱা হয়। মহানিম তিতাৰ পৰাও এটা উগ্ৰ গোন্ধ ওলাই যে, তিতা ভাৱ থাকে মহানিম তিতাৰ পাতত। গতিকে এই মহানিম তিতা ব্যৱহাৰ কৰিও কিন্তু চাউল ওকণিৰ পৰা ৰক্ষা পাব পাৰি। কিন্তু যিটো মই কৰ্পূৰৰ কথা কৈছো, এই কৰ্পূৰটো দিলে কিন্তু আপোনালোকে একদম ফাষ্ট ৰিজাল্ট পাব। গতিকে এইটোৱে আছিল আজিৰ এই ভিডিঅ'টো। আপোনালোকে নিশ্চয় উপকৃত হ'ব বুলি মই আশা কৰিছো। তেনেহলে একেবাৰে সৰু ভিডিঅ' এই ভিডিঅ'টো সামৰিছো। পুনৰ আপোনালোকক মোৰে কোনোবা এটি অন্য ভিডিঅ'ৰ মাজত নিশ্চয় লগ পাম। তেনেহলে আপোনালোক ভালে থাকক, সুস্থ থাকক আৰু হাঁহি থাকক। আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে, লাইক এটা কৰি দিব আৰু লগতে শ্বেয়াৰ কৰি দিব বুলি আশা কৰিছো। লগতে মোৰ এটা ফেচবুক পেজ আছে, ভনিতাছ লাইফষ্টাইল বুলি। অনুগ্ৰহ কৰি পেজটো ফলো কৰি দিব বুলি আশা কৰিছো। ইনষ্টাগ্ৰামত ভনিতা বৰকটকী বুলি আছে। যদি বেয়া নাপায় ইনষ্টাগ্ৰাম একাউণ্টটো ফলো কৰিব বুলি আশা কৰিছো। তেনেহলে ভালে থাকক আপোনালোক। পুনৰ লগ পাম। ধন্যবাদ।